হয় গোর্খাসকলৰ অতিকৈ মৰমৰ আৰু অতিকৈ আপোন তিহাৰ উৎসৱৰ ভাতৃদ্বিতীয়াৰ এই তিহাৰ উৎসৱখন হয়। সমূহীয়া ভাতৃদ্বিতীয়াৰ কিছু ভিজুৱেল আনিবৰ কাৰণে আমি আজি উপস্থিত হৈছোঁ আমসিং জোৰাবাট হিন্দী স্কুল প্ৰাংগণ। स्वागत छ तपाईँलाई। आजको यो अनुष्ठानको बारेमा केही तपाईँबाट दुई कुरा जान्न चाहन्छु। थ्याङ्क यू। यो आजको कार्यक्रम भव्य भयो, त्यसलाई म धन्यवाद दिन चाहन्छु। सबै मिलेर हामी गोर्खा सङ्घले गरेको हो।